Hello friends, মই ভাস্কৰ শৰ্মা মই সকলোকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজি মিক্সলৈ স্বাগতম জনাইছো। আজি এই চেনেলটিৰ মাধ্যমেৰে মই আপোনালোকক জনাম ইউটিউবৰ কাস্টম URL টো কেনেকৈ ক্ৰিয়েট কৰিব লাগে। এটো সকলৰ বাবে বহুত ইম্পৰ্টেন্ট হয়। আপোনালোকৰ ভিতৰত হয়তো কিছুমানে জানে কেনেকৈ ক্ৰিয়েট কৰিব লাগে আৰু যদি নাজানে তেতিয়ালে এই ভিডিওটো আপোনালোকে সম্পূৰ্ণ চাব। কাৰণ এই ভিডিওতে মই আপোনালোকক আজি দেখুৱাম কাস্টম URL কেনেকৈ ক্ৰিয়েট কৰিব লাগে আৰু কিয় ক্ৰিয়েট কৰিব লাগে ইয়াৰ কিছুমান সুবিধাবোৰ বিষয়ে মই আজি ডিটেইলছ আপোনালোকক মই বুজাই দিম। গতিকে আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিওটো শেষলৈকে চাব আৰু যিসকল চেনেলটো নতুন প্লিজ সাবস্ক্ৰাইব দ্য চেনেল প্ৰেছ দ্য বেল আইকন। গতিকে আহকচোন আমি এতিয়া ভিডিওটো আৰম্ভ কৰোঁ। গতিকে ফ্ৰেণ্ডছ চাব যেতিয়া আপোনালোকে ইউটিউবত লগইন কৰে তেতিয়া আপোনালোকে URL টো দেখিব যে www.youtube.com/ দি পেলাই তাত কিছুমান আকৌ মানে বহুত দীঘলীয়াকৈ মানে কিবা কিবি লিখা থাকে। সেই প্ৰথম যিখিনি থাকে youtube.com সেইখিনি হৈছে ইউটিউবৰ লিংক হয় আৰু বাকিখিনি যে আছে তাৰ পিছৰখিনি বহুত দীঘলীয়া লিংক এটো বুজিবলৈ বহুত টান। সেইখিনি হৈছে আপোনাৰ চেনেলৰ লিংক। কিয়নো আমি এই চেনেলৰ লিংকটো আমি চেঞ্জ কৰি আপোনালোকৰ নিজৰ চেনেলৰ নামটো কেনেকৈ দিব পাৰি এই বিষয়ে আমি আজি জানিম। সাপোজ এক উদাহৰণস্বৰূপে মোৰ চেনেলৰ নামটো হয় এডভান্স ষ্ট্ৰেটেজি মিক্স। গতিকে মই ক্ৰিয়েট কৰিছো www.youtube.com/c/advancedstrategymix। গতিকে এইটো যদি মই ক্ৰিয়েট কৰোঁ এনেকৈ ক্ৰিয়েট কৰিলে কি হয় ইজি টু ৰিমেম্বাৰ মানে সহজতে মনত ৰাখিব ইজি হয়। কোনোবা যদি আপোনাৰ বন্ধুৱে সোধে চেনেল লিংকটো দিয়াচোন বুলি তেতিয়া আপুনি ধৰক কেতিয়াবা কি হয় মই যদি কওঁ এডভান্স ষ্ট্ৰেটেজি মিক্স বুলি কেতিয়াবা সাৰ্চ কৰিব হঠাৎ নাহিব পাৰে সাৰ্চত নাহিব পাৰে কিছুমান চেনেল মানে সাডেনলি সাৰ্চত নাহে কাৰণ সেই চেনেলৰ নামেৰে বহুত চেনেল অলৰেডি ক্ৰিয়েট হৈ আছে কাৰণে সাৰ্চত নাহে। গতিকে ধৰক আপুনি যদি চেনেল লিংকটো দি দিয়ে www.youtube.com/c/advancedstrategymix এনেকৈ যদি মই টাইপ কৰি দিওঁ গুগলত তেতিয়া অটোমেটিক মোৰ চেনেলটো খোল খাই যাব। গতিকে আপুনি বন্ধুবিলাকৰ লগতো শ্বেয়াৰ কৰিব পাৰে হোৱাটছআপ ফেচবুক আপোনাৰ এটা নিজৰে ভাল লাগে। আপোনাৰ চেনেলৰ নামটো যদি চেনেলৰ নামেৰে যদি আপুনি লিংক এটা ক্ৰিয়েট কৰে তেতিয়া নিজৰে এটা মানে ভাল লাগে। গতিকে এইখিনিয়ে মানে সুবিধা গতিকে আপোনালোকে মানে কেনেকৈনো এই লিংকটো চেঞ্জ কৰি আপোনালোকৰ চেনেল নামেৰে লিংকটো ক্ৰিয়েট কৰিব পাৰি মই আজি সম্পূৰ্ণ ডিটেইলছ আপোনালোকক ডেস্কটপৰ দ্বাৰা মই বুজাই দিম। গতিকে মই ভাবোঁ আপোনালোকে মানে ভিডিওটো সম্পূৰ্ণকৈ চাব। গতিকে আহকচোন বন্ধুসকল আমি চাওঁ ভিডিওটো। কাস্টম URL ক্ৰিয়েট কৰিবলৈ হ'লে আপোনালোকক মিনিমাম 100 ছাবস্ক্ৰাইবাৰ লাগিব। প্ৰথমতে ইয়াতে ইউটিউবত গৈ লগইন কৰি ল'ব। ইউটিউবত লগইন কৰি কাষ্টমাইজ চেনেল চাওঁ এইটো কাষ্টমাইজ চেনেলত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰিম এক সেকেন্ড So ইয়াতে এইখন পেজত আহি গলো চেনেল কাস্টমাইজেশন। ইয়াতে তিনটা অপচন আছে লেআউট ব্ৰ্যান্ডিং এন্ড বেসিক ইনফো। বেসিক ইনফোত যাব। বেসিক ইনফোত গৈ অকমান তলত আহিলে আপুনি দেখিব কাস্টম URL। এক সেকেন্ড প্ৰথমটা চাওক চেনেল URL প্ৰথমটো আছে চেনেল URL তাতে তলত লিখা আছে এইটো চাওক www.youtube.com এইটো হৈছে ইউটিউবৰ লিংক হয় আৰু যে বাকিখিনি যে দেখিছে চাওক UC73 কিবা কিবি যে দেখিছে এইখিনি হৈছে আপোনাৰ চেনেলৰ লিংক হয়। আপোনাৰ চেনেলৰ লিংকটো দেখিবলৈ চাওকচোন একেবাৰে বুজি নাপায়। গতিকে এইটো চেঞ্জ কৰি আমি ইয়াতে যদি আমাৰ চেনেলৰ নামটো দিও দেখিবলৈ ভাল লাগিব। গতিকে এইটোনো কেনেকৈ ক্ৰিয়েট কৰে এই বিষয়ে আমি এতিয়া শিকিম। ইয়াৰ কাৰণে আপুনি প্ৰথমতে যাব লাগিব তলত যে লিখা আছে set a custom URL for your channel। চাওক এই অপচনটো যে চাওক ইয়াতে ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰি চাওক ইউটিউবে আমাক ৰিকমেন্ড কৰিছে এইটো www.youtube.com/c/ মোৰ আৰু এটা চেনেল আছে ইংলিছ ট্ৰান্সলেচন মাষ্টাৰ। এই চেনেলটোৰ নামেদি মই এইটো ক্ৰিয়েট কৰি দেখুৱাম আপোনালোকক। চাওক ইংলিছ ট্ৰান্সলেচন মাষ্টাৰ এইটো মই ক্ৰিয়েট কৰিম। ইয়াতে ক্লিক কৰি পেলাই আপোনালোকে পাব্লিছ কৰি দিব। দুটা লিংক দেখুৱাইছে তলত এটা দেখাইছে সেইটোও কৰিব পাৰে নতুবা ওপৰতো কৰিব পাৰে। ইয়াতে মই পাব্লিছ কৰি দিলোঁ। ইয়াতে পাব্লিছ কনফাৰ্ম কৰি দিলোঁ। এই লিংকটো আপুনি এতিয়া তলত যে আছে লিংক বুলি এটা অপচন এটা দেখিব চাওক এইটো লিংক আমাৰ ক্ৰিয়েট হৈ গ'ল কাস্টম URL। এইটো আমাৰ কাস্টম URL আপুনি এতিয়া আপোনালোকৰ বন্ধুসকলৰ লগত আপুনি শ্বেয়াৰ কৰিব পাৰে।
এই লিংকটো আপোনালোকৰ যদি কিবা ৱেবছাইট খোলে আপোনাৰ ৱেবছাইটৰ লিংকবিলাক চাওক এই লিংক অপশ্যনটো আপুনি ইয়াতে এড কৰিব পাৰিব ঠিক আছে যিকোনো লিংক ইয়াতে এড কৰিব পাৰি আপোনালোকৰ চেনেল লিংক নতুবা বেলেগ চেনেলৰ লিংক নতুবা কিবা যিকোনো ৱেবছাইটৰ লিংকবিলাক আপুনি এনেকৈ এড কৰি ল'ব মই জাষ্ট এনেই এড কৰি দেখুৱাইছোঁ আপোনালোকৰ অলৰেডি কাষ্টম URL ক্ৰিয়েট হৈ গ'ল অলৰেডি মই পাব্লিছ কৰি দিছোঁ ইয়াতে জাষ্ট মই এনেই মানে লিংকটো এটা ক্ৰিয়েট কৰি দেখুৱাইছোঁ আপোনালোকক পাব্লিছ কৰি দিব সো একেবাৰে মানে ইজি ষ্টেপছ কোনো মানে ইয়াতে ডাউট নাই জাষ্ট এই অপশ্যনকেইটা ফ'ল' কৰিলেই হ'ল আপোনাৰ ক্ৰিয়েট হৈ গ'ল এতিয়া যদি আমি চেনেল লিংকটো লৈ গুগলত চাওঁ এইটো চাওক যেটো নতুন ক্ৰিয়েট কৰিলোঁ এইটো আমি ল'লোঁ লৈ পেলাই এতিয়া গুগলত যাম গুগলত আপুনি সব পেষ্ট কৰি দিব কপি কৰি পেষ্ট কৰি দিম এতিয়া আমি পেষ্ট কৰি দিব দি এণ্টাৰ মাৰি দিলে সো আপোনাৰ চেনেলটো খোল খাই যাব চাওক এইটো ধুনীয়াকৈ খোল খাই গ'ল 1 মিনিট চাওক চেনেলটো ধুনীয়াকৈ খোল খাই গ'ল মোৰ এই দুটা চেনেল আছে এডভান্স ষ্ট্ৰেটেজি মিক্স আৰু ইংলিছ ট্ৰান্সলেশ্যন মাষ্টাৰ যদি আপোনালোকে চেনেল দুটা সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আশা কৰোঁ সকলোৱে চেনেল দুটা সাবস্ক্ৰাইব কৰি দিব গতিকে এনেকৈ আপোনালোকে URL কাষ্টম URLটো ক্ৰিয়েট কৰি ল'ব ক্ৰিয়েট কৰিলে আপোনালোকে ভিডিঅ'বোৰতো মানে পেষ্ট কৰি দিব পাৰে নতুবা বন্ধু বান্ধৱ ফেচবুক হোৱাটছআপত এনেকৈ আপোনালোকে শ্বেয়াৰ কৰিব পাৰে দেখিবলৈ মানে ভাল লাগে চেনেলৰ নামেৰে ক্ৰিয়েট হ'লে থেংক ইউ গতিকে ফ্ৰেণ্ডছ মই আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আৰু আপোনালোকে যদি এতিয়ালৈ কোনো কাষ্টম URL ক্ৰিয়েট কৰা নাই আপোনালোকে এনেকৈ মই দেখুওৱা ধৰণে আপোনালোকে এটা ক্ৰিয়েট কৰি ল'ব আৰু বন্ধুসকলৰ মাজত আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব আপোনালোকে হোৱাটছআপ ফেচবুকত সকলোতে এই লিংকটো শ্বেয়াৰ কৰিব পাৰিব কাৰণ এইটো সহজতে মানে আমি মনত ৰাখিব পাৰোঁ ধৰক আপুনি কোনোবাই সুধিলে আপোনাৰ চেনেলৰ লিংকটো কি তেতিয়া আপুনি ডাইৰেক্ট কৈ দিব www.youtube.com/advancedstrategies এনেকৈ আপোনালোকৰ চেনেলৰ যিটো নাম সেইটো দিব তেতিয়া আপোনালোকে নিজাকৈ এটা ক্ৰিয়েট কৰি ল'ব পাৰে আৰু কেতিয়াবা নিজা ৱেবছাইট খুলিলেও তাতো আপোনালোকে এই লিংকটো মানে দিব পাৰে চেনেল লিংকটো আপোনালোকে দিব পাৰে গতিকে বহুখিনি সুবিধা আছে আৰু ভালো লাগে গতিকে আশা কৰোঁ আপোনালোকে এনেকৈ এটা লিংক ক্ৰিয়েট কৰি ল'ব আৰু যদি কিবা ডাউট থাকে মোক কমেণ্টত জনাব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে সকলো লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব কৰি ৰাখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব বিচাৰে আপোনাৰ নিচিনা থেংক ইউ ফৰ ৱাচিং